দে, মই কেবা খুজ লাগি গৈছে। তুমি যে কেনে খুজ কৰি আছ না, সঁচাকে মই থাকিবলে মন নাই। মই ওলাই যাম গৈ কেতিয়াবা ঘৰ পৰা। এ মাজৰি, তুমি বলি হলা নেকি হা? কেলে ওলাই যাব লাগে তুমি? তোমাৰ এইখন ঘৰ গম পাইছে নাই? তোমাৰ পাপাৰ ঘৰ মানে তোমাৰ ঘৰ, আৰু সেইজনী মাক এতিয়া নাই। তোমাৰ পাপাৰ লগত আগতে বিয়া হৈছিলে, সেয়া আগৰ কথা আছিলে। এতিয়া তাইৰ মাক নাই যিহেতু, এইখন ঘৰ তাইৰ অধিকাৰো নাই। আৰু আজি এটা গুড নিউজ আছে, কি জানা নাই? আজি তোমাৰ পাপা যে অফিচৰ পৰা নাহে, তাত ৰাতিয়ে থাকিব, বহুত কাম আছো। এনে কাম থাকিলে আমাৰ আজি ৰাতিটো একেবাৰে ভাল ৰাতি, গম পাইছে নাই? আমি সেইজনীক একেবাৰে শাস্তি দিব পাৰিম। কি মা, পাপা আজি মানে অফিচৰ পৰা ৰাতি নাহে? ৱাও মা, তুমি যে মোক ভাল নিউজ এটা দি দিলা। মোৰ যে একেবাৰে মনটো বহুত অশান্তি হৈছিলে, এতিয়া বহুত ভাল লাগিলে। মানে আজি আমি সেইজনীক ৰাতি যিমান পাৰো সিমান শাস্তি দিব পাৰিম, নহয়নে? ৰাতি নহয়, আমি এতিয়া এই সন্ধিয়াৰ পৰাই আৰম্ভ কৰি দিব পাৰোঁ, গম পাইছা? কাৰণ পাপাই মোক ফোন কৰি কৈ দিলে যে আজি মই যাবলৈ নোৱাৰোঁ। এতিয়া ব'লা, আমি আমাৰ কামটো কৰোঁ নে, প্লেনিং মতে হ'বনে? মা ব'লা আকৌ, কেলৈ ৰৈ আছা? পাপা ফোন কৰি ক'লে যে আৰু টেনচন নাই, পাপা নাহে যিহেতু, তাইক আমি যি মন তাকে কৰিব পাৰোঁ। ব'লা ব'লা। Twinkle, twinkle, little star, how I wonder what you are. আরে বা মা, তোমালো কোন রুমত আহিছা যে, কিবা লাগিছে নেকি? কেলে তোর মানে কি আমি আহিব নোৱাৰো নেকি? তো তেনেকে সুধিছ যে, আৰু তাই হে পঢ়ি আছে যে, এতিয়া ঘৰ কাম কোনে কৰিব? ও এতিয়া উঠিয়া বুলি কৈছো, পঢ়িব দরকার নাই, ঘৰ কাম কৰহি। মা, মই তো এই সন্ধ্যা সময়খিনি সদায় পঢ়ি থাকো না, আজি কি কাম কৰিব লাগে? আৰু বাউটো সদায় পঢ়ি থাকে। বা তুমি যে সদায় পঢ়ি থাকা, আজি আকৌ মাৰ লগত মোৰ ৰুমলৈ কিলে আহিলা? বা মই পঢ়ো নপঢ়ো এইবোৰতো জানিবলৈ দরকার নাই, আৰু মোৰ ইচ্ছা, মই পঢ়িব পাৰো নপঢ়িব পাৰো, আৰু মাৰ লগত মই ইয়াত আহিছো, আৰু এইটো ৰুম মোৰে হয়, বুজি পাইছা নাই? তোক মা আৰু পাপাই দিছে। আৰু শুন, তোক মাক যি কথা তাকে কৰ গৈ, মা তোক পঢ়িবলৈ মানা কৰিছে নহয়, কাম কৰ গৈ। আজি তই সকলো কৰিব লাগিব, আৰু ৰাতি ভাত খাজ তই বনাব লাগিব, আমি এইবোৰ একো নাজানো, সেইবাবে আহিছো তোৰ ৰুমলৈ। ও এতিয়া যা বুলি কৈছো, ভাত ৰান্ধ গৈ। কিন্তু বা, কিন্তু মাজনে যি কৈছে তাকে কৰ গৈ, আৰু মইও কৈছো তোক কৰিবলৈ, যা বুলি কৈছো। আজি তই ৰাতি ভাত আঞ্জা গোটেই আনিব লাগিব, একো দৰকাৰ নাই, পঢ়িবলৈ দে, কেলাক ৰান্ধি হয় দিবলৈ দৰকাৰ নাই, যা বুলি কৈছো এতিয়া। নহয় তোমাক গোটেই বাহিৰ কৰি দিম বুলি কৈছো, এতিয়া যা বুলি কৈছো উঠিবলৈ। মালিচ দিব লাগিব, বুঝি পাইছা? মই একো কৰিব নোৱাৰো, তই
কৰিব লাগিব সকলো, বুজি পাইছানে নাই? বুঝি পাইছা?